নমস্কাৰ বন্ধু বান্ধৱীসকল, নিবনুৱাসকলৰ বাবে আহিছে এটা ভাল খবৰ। কাৰণ অসম বন বিভাগত এইকেইদিনৰ ভিতৰতে বৃহৎ নিযুক্তি মুকলি হ'ব আৰু প্ৰায় আপোনাৰ 3000টামান পদ মুকলি হ'ব। আৰু যিসকলে ক্লাছ 10, 12 বা ডিগ্ৰী পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। চাব এতিয়া ক'ৰ পৰা এই খবৰটো মুকলি হৈছে। এই খবৰটো আহিছে আপোনাৰ নিয়মীয়া বাৰ্তা কাকতখনত। ইয়াত উল্লেখ কৰিছে যে বন বিভাগৰ 3000 খালী পদত নিযুক্তি, আৰু এই কথা ঘোষণা কৰিছে বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। এতিয়া চাব, ইয়াত লিখিছে যে ৰাজ্য চৰকাৰে যি 1 লাখ নতুন যুৱক যুৱতীক নিযুক্তি দিয়া হ'ব, তাৰে ভিতৰত বন বিভাগত খালী হৈছে 3000টা পদ। আৰু আগতে ইয়াৰ পদ মুকলি হৈছিল 1250টা। ইয়াত বহুতে আবেদন কৰিছিল আৰু নতুনকৈ ইয়াত যিবিলাক পদ মুকলি হ'ব সেই পদবিলাকৰ নাম হৈছে আপোনাৰ বন পালক আৰু বনৰক্ষীৰ পদ। আৰু নতুনকৈ এইখিনি পদ পূৰণ কৰিব আৰু টোটেল আপোনাৰ পদ হ'ব 3000টা নতুন পদ খালী হৈ আছে বন বিভাগত। আৰু এই তথ্য প্ৰেৰণ কৰিছে বন বিভাগে বিত্ত বিভাগলৈ। ইয়াত লিখিছে আৰু ইয়াত লিখিছে যে যিবিলাক আপোনাৰ পদ মুকলি হ'ব, বনৰক্ষী আৰু বনপালকৰ যিবিলাক পদ মুকলি হ'ব সেই পদবিলাকৰ পদ অনুসৰি আপোনালোকৰ লিখিত পৰীক্ষা হ'ব। আৰু এই কথা বন বিভাগে জনাইছে। আৰু লগতে প্ৰায় 3000টামান পদ মুকলি হ'ব, ডাঙৰ নিযুক্তিয়ে বুলি ক'ব লাগিব বন বিভাগৰ ফালৰ পৰা। যিসকলে বন বিভাগত চাকৰি কৰিম বুলি ভাবিছে সিহঁতৰ বাবে এইটো এটা ভাল খবৰ। চ' এইখিনিয়ে আছিল মূল কথা, এইখিনিয়ে লিখিছিল ইয়াত 3000টা নতুনকৈ পদ মুকলি হ'ব, লগতে আগতে যি আপোনাৰ 1250টা পদ মুকলি হৈছিল আৰু লগতে নতুনকৈ আপোনাৰ বনপালক আৰু বনৰক্ষী পদ মিলাই আপোনাৰ প্ৰায় 3000টা পদ মুকলি হ'ব। চ' এইখিনিৰ ভিতৰতে বিজ্ঞাপনটো মুকলি হ'ব বুলিও ইয়াত উল্লেখ কৰিছে। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। আৰু যদি আপোনালোকে কিবা চৰকাৰী বা বেচৰকাৰী চাকৰি বিচাৰিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ইনফৰ্মেশ্যন পাই থাকিবৰ বাবে।